নমস্কাৰ। আজি ক্লাছ টেনৰ জ্যামিতিৰ এটা চেপ্টাৰ ট্ৰাইংগল চেপ্টাৰ ছিক্স। চেপ্টাৰ ছিক্সটো আমি অধ্যয়ন কৰিবলৈ চেষ্টা কৰোঁ। জ্যামিতিৰ এই বিশেষ চেপ্টাৰটো এইকাৰণে বেছি ইম্পৰ্টেণ্ট, ইয়াৰ লগত জড়িত কিছু কথা আমি চাৰ্কলত ব্যৱহাৰ কৰিব লগা হ'ব। এতিয়া প্ৰথমতে কৈছে, আমি ক্লাছ নাইনৰ যিটো জ্যামিতিৰ চেপ্টাৰ আছিলে, ক্লাছ নাইনৰ জ্যামিতিৰ চেপ্টাৰটো বেছ কৰিছিলে মেইনলি কংগ্ৰুৱেঞ্চি ৰুলৰ ওপৰত, ট্ৰাইংগুলৰ কংগ্ৰুৱেঞ্চি ৰুলবোৰৰ ওপৰত নিৰ্ভৰশীলতা আছিলে। সৰ্বাংগসম দেখুৱাব লাগিছিলে আৰু তাৰ বিভিন্ন চৰ্তবোৰৰ বিষয়ে শিকিছিলোঁ। এতিয়া এই চেপ্টাৰটো বেছ কৰিব মেইনলি ছিমিলাৰিটিৰ ওপৰত, ছিমিলাৰ ট্ৰাইংগল, ছিমিলাৰিটিৰ ওপৰত বেছ এই চেপ্টাৰটো। তো প্ৰথমতেই মই ক'বলৈ গৈছোঁ যে এই কংগ্ৰুৱেঞ্চ আৰু ছিমিলাৰ ইহঁতৰ মাজত একচুৱেল ডিফাৰেঞ্চটো কি। টু জ্যামিট্ৰিক ফিগাৰ্ছ হেভিং ছেম শ্বেপ কল ছিমিলাৰ ফিগাৰ। যদিহে কোনোবা দুটা জ্যামিট্ৰিক চিত্ৰৰ, জ্যামিতীয় চিত্ৰৰ যদি আকৃতি একে হয়, যেনে গোলাকাৰ, বৰ্গাকাৰ, আয়তাকাৰ, আকৃতি যদি একে একে হয়, সেইবোৰক আমি ক'ম ছিমিলাৰ ফিগাৰ। আৰু যদিহে কোনোবা দুটা জ্যামিতীয় চিত্ৰৰ আকাৰ আৰু আকৃতি একে হয়, আকাৰ একে হ'ব লাগিব আৰু আকৃতিও একে, ছাইজ সিহঁতৰ একে হ'ব লাগিব। টু জ্যামিট্ৰিক ফিগাৰ্ছ হেভিং ছেম শ্বেপ এণ্ড ছাইজ কল্ড কংগ্ৰুৱেঞ্চ ফিগাৰ। এতিয়া যদি আমাক কোৱা হয় টু ষ্ট্ৰেইট লাইনছ, দুডাল সৰল ৰেখাৰ কথা যদি আমাক কয়, দুডাল সৰল ৰেখাৰ কথা ক'লে আমি এটা কথা স্পষ্ট ৰূপত ক'ব পাৰোঁ। ফিগাৰটো আমি আঁকিছোঁ কাৰ, টু ষ্ট্ৰেইট লাইনছ, দুডাল সৰল ৰেখা। দুডাল সৰল ৰেখাৰ ক্ষেত্ৰত সিহঁত কেতিয়াও সমান দৈৰ্ঘ্য হ'ব নোৱাৰে, বা সিহঁতৰ দৈৰ্ঘ্যৰ বিষয়ে, সৰল ৰেখাৰ বিষয়ে আমি যিহেতু সিহঁতৰ কোনো সীমা নাই, গতিকে কোনডাল কিমান দীঘল কি কথা আমি একো ক'ব নোৱাৰোঁ। কিন্তু এটা কথা সিহঁতৰ ফাইনেল, যে দুয়োডালে বেকাবেকি বা ভাঁজ নলয়, দুয়োডালে সৰল ৰেখাত গতি কৰিব। গতিকে এই ফিগাৰটোৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে ইহঁত কংগ্ৰুৱেণ্ট ফিগাৰ হ'ব নোৱাৰে, কাৰণ সিহঁতৰ কিমান দীঘল আমি তাৰ বিষয়ে নিশ্চয়তা যিহেতু দিব নোৱাৰোঁ, গতিকে আমি ইয়াক সমান দৈৰ্ঘ্য বুলি যিহেতু ক'ব নোৱাৰোঁ, গতিকে আমি সিহঁতক কংগ্ৰুৱেণ্ট ফিগাৰ বুলি ক'ব নোৱাৰিম। কিন্তু আমি যিহেতু ৰেখা দুডালৰ ক্ষেত্ৰত এটা কথা স্পষ্ট কৰিব পাৰিছোঁ যে সিহঁত কেতিয়াও ভাঁজ নলয় বা সিহঁতে একে দিশত গতি কৰিব, গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ সিহঁত ছিমিলাৰ ফিগাৰ হ'ব, ছিমিলাৰ। ঠিক একেদৰে আমি যদি কওঁ কোনো দুটা বৃত্তৰ কথা যদি আমি বিবেচনা কৰোঁ, মই ধৰি লৈছোঁ এটা ডাঙৰ বৃত্তটোৰ ৰেডিয়াছ আৰ ওৱান আৰু সৰু বৃত্তটোৰ ৰেডিয়াছ আৰ টু। ফিগাৰটো আমাৰ হৈছে টু চাৰ্কলছ, দুটা বৃত্ত, ইহঁতৰ কেন্দ্ৰ ইয়াৰ পৰা আৰু এই বৃত্তটোৰ কোনোবা এটা বিন্দুৰ মাজৰ দূৰত্বটোক আমি ৰেডিয়াছ বুলি কওঁ। এই ৰেডিয়াছৰ দৈৰ্ঘ্যৰ ওপৰত নিৰ্ভৰ কৰি পেলাই আমি সিহঁতৰ বিষয়ে বৰ্ণনা কৰিব পাৰোঁ। কিন্তু এটা কথা স্পষ্ট যে বৃত্তবিলাকৰ ক্ষেত্ৰত কেন্দ্ৰৰ পৰা বৃত্তৰ আটাইবোৰ বিন্দুৰ মাজৰ দূৰত্ব সদায় সমান। গতিকে ইয়াত এটা কথা যিহেতু একে নিচিনা দেখিছোঁ আমি, ছিমিলাৰিটি সিহঁতৰ আছে, যে কথাটো ইয়াৰ পৰা ইয়ালৈ দূৰত্ব প্ৰত্যেকটো মুহূৰ্ততে এই বৃত্তটোৰ বাবে সমান, আকৌ এই বৃত্তটোৰ বাবে আৰ টু, এই কেন্দ্ৰৰ পৰা বৃত্তটোৰ যিকোনো এটা বিন্দুৰ মাজৰ দূৰত্ব আৰ টু। গতিকে ইয়াত আমাৰ স্পষ্ট হৈছে কথাটো যে ইয়াৰ আকৃতি একে, শ্বেপবোৰ একে, ছেম শ্বেপ, বাট আমি ইয়াত দেখিছোঁ যে আৰ ওৱান ৰেডিয়াছ আৰ টু সমান নহয়। আৰ ওৱান নামৰ যিডাল লাইন ছেগমেণ্ট আছে, ৰেডিয়াছ বুলি কৈছোঁ ডাঙৰ চাৰ্কলটোৰ বাবে যিডাল ৰেডিয়াছ, সৰু চাৰ্কলটোৰ ৰেডিয়াছ আৰু ডাঙৰ চাৰ্কলটোৰ ৰেডিয়াছ যিহেতু একে নহয়, ব্যাসাৰ্ধ যদি একে হ'লহেঁতেন তেতিয়াহ'লে আমি সিহঁতক কংগ্ৰুৱেণ্ট ফিগাৰ বুলি ক'ব পাৰিলোহেঁতেন। গতিকে আমি সিহঁতক ক'ব লাগিব দুটা চাৰ্কল সদায় ছিমিলাৰ। আকৌ যদি আমাক কোনোবা দুটা বৰ্গৰ কথা আলোচনা কৰিবলৈ কোৱা হয়,
আমি বৰ্গৰ কথা এটা কথা স্পষ্ট ৰূপত জানো যে বৰ্গৰ আটাইবোৰ বাহুৰ দৈৰ্ঘ্য সমান আৰু প্ৰত্যেকটো কোণৰ মান 90 ডিগ্ৰী। গতিকে এই ক্ষেত্ৰত দেখিলোঁ যে ইয়াৰ আটাইবোৰ দৈৰ্ঘ্য এন প্ৰত্যেকটো কোণৰ মান 90 ডিগ্ৰী। এই ক্ষেত্ৰত ইহঁতক আমি চিমিলাৰ বুলি ক'ব পাৰোঁ আগৰ কনচেপ্টমতে, কিন্তু যিহেতু এইটো সৰু এইটো ডাঙৰ দেখিবলৈ আমি ধৰিব পাৰিছোঁ যে দুটা এটা সৰু আনটো ডাঙৰ, যিহেতু আকাৰ একে নহয়, আকৃতি কিন্তু সিহঁতৰ একে, আকাৰ যিহেতু সিহঁতৰ একে নহয় গতিকে আমি ক'ব লাগিব ইহঁত দুটা চিমিলাৰ ফিগাৰ, কিন্তু সিহঁত কংগ্ৰুৱেণ্ট ফিগাৰ নহয়। এতিয়া এই একেকেইটা কথাকে মই যদি বৰ্ণনা কৰিবলৈ যাওঁ ওলোটাকে, কংগ্ৰুৱেঞ্চি কথা যদি মই বৰ্ণনা কৰিবলৈ যাওঁ, তেতিয়াহ'লে কোনোবা দুটা বৃত্তৰ ক্ষেত্ৰত যদিহে সিহঁতৰ ৰেডিয়াছ একে হয়, বৃত্ত দুটাৰ ক্ষেত্ৰত কোনোবা দুটা চাৰ্কুলৰ ক্ষেত্ৰত সিহঁতৰ ৰেডিয়াছ যদি একে একে হয়, সিহঁতক আমি আকাৰ যিহেতু আমি গম পাই আছোঁ আকৃতি একেই, আৰু এই ক্ষেত্ৰত যদি ৰেডিয়াছ একে একে হয় সিহঁতৰ আকাৰটো একে একে হ'ব, গতিকে তেনেকুৱা বৃত্তক আমি কি বুলি ক'ম, সৰ্বসম বৃত্ত, কংগ্ৰুৱেণ্ট চাৰ্কল। কোনোবা দুটা চাৰ্কুলক কংগ্ৰুৱেণ্ট বুলি কোৱা হ'ব যদিহে সিহঁতৰ আকাৰ আৰু আকৃতি একে হয়। একেদৰে বৰ্গৰ কথা আমি ক'ব পাৰোঁ যে প্ৰত্যেকটো কোণৰ মান সি 90 ডিগ্ৰী হ'বই, আৰু বাহুবোৰৰ দৈৰ্ঘ্য যিহেতু সমান সমান গতিকে সিহঁতৰ আকৃতি একে কিন্তু আকাৰ একে হ'বও পাৰে নহ'বও পাৰে। গতিকে যদিহে কোনোবা দুটা বৰ্গৰ ক্ষেত্ৰত সিহঁতৰ বাহুৰ দৈৰ্ঘ্যবোৰ সমান সমান হয়, ইটো বৰ্গৰ বাহুৰ দৈৰ্ঘ্য আনটো বৰ্গৰ বাহুৰ দৈৰ্ঘ্যৰ লগত যদি সমান হয়, তেনে ক্ষেত্ৰত আমি সিহঁতক ক'ব পাৰিম সিহঁত দুয়োটা একো একোটা, সিহঁত দুটাক আমি কংগ্ৰুৱেণ্ট কংগ্ৰুৱেণ্ট স্কুৱেৰ বুলি ক'ব পাৰিম, সমান দৈৰ্ঘ্য হ'ব লাগিব। এতিয়া আমি সৰ্বাংগসম চিত্ৰৰ বিষয়ে আৰু সদৃশ চিত্ৰ, সদৃশ মানে চিমিলাৰ, সদৃশ চিত্ৰৰ বিষয়ে আমি মোটামুটি যি শিকিবলগীয়া আছিল আমি শিকিলোঁ। তো চেপ্টাৰটোত আমি মেইনলি শিকিব লাগিব থিয়ৰেমবিলাক। মই ভিডিঅ'টোত আৰম্ভণিৰ পৰা শেষলৈ জ্যামিতিৰ লগত জড়িত, এই চেপ্টাৰটোৰ লগত জড়িত বিশেষ টাৰ্মবিলাকৰ বিষয়ে আৰু থিয়ৰেমবিলাকৰ বিষয়ে বিতংভাৱে ক'বলৈ চেষ্টা কৰিম। তো দ্বিতীয়তে এই চিমিলাৰ ফিগাৰৰ বিষয়ে মই যিহেতু পঢ়িছোঁ, চিমিলাৰ পলিগনৰ বিষয়ে মই পঢ়িব পাৰোঁ, চিমিলাৰ পলিগন। পলিগন মানে আমি শিকিছিলোঁ যে বাহু বিভিন্ন মানে বাহু সংখ্যা ত্ৰিভুজটো এটা পলিগন বুলি ক'ব পাৰোঁ, চতুৰ্ভুজটো এটা পলিগন, ট্ৰায়াংগলছ, কোৱাড্ৰিলেটাৰেল, পেণ্টাগন, হেক্সাগন, হেপ্টাগন, অক্টাগন, ননাগন, এই আটাইবোৰকে আমি একো একোটা পলিগন বুলি ক'ব পাৰোঁ। এতিয়া চিমিলাৰ পলিগন মানে কি? চিমিলাৰ পলিগন মানে প্ৰথমতে ক'ব লাগিব নাম্বাৰ ওৱান কণ্ডিশ্যন, মই এনেকৈ লিখিব পাৰোঁ, টু পলিগনছ, টু পলিগনছ অফ সেম নাম্বাৰছ অফ চাইড আৰ সেইড টু বি চিমিলাৰ ইফ কোনোবা দুটা বহুভুজ যাৰ বাহুৰ সংখ্যা একে একে, আমি সিহঁতক চিমিলাৰ বুলি ক'ব পাৰিম। কেতিয়া ক'ব পাৰিম? নাম্বাৰ ওৱান কণ্ডিশ্যন, দে আৰ কৰেস্পণ্ডিং এংগলছ আৰ ইকুৱেল, দে আৰ কৰেস্পণ্ডিং এংগলছ আৰ ইকুৱেল, এক নম্বৰ কণ্ডিশ্যন, সিহঁতৰ অনুৰূপ কোণবোৰৰ মান সমান সমান হ'ব লাগিব। নাম্বাৰ টু, দে আৰ কৰেস্পণ্ডিং চাইডছ আৰ প্ৰপৰচনেল, প্ৰপৰচনেল মানে ইন দ্য সেম ৰেচিঅ, কৰেস্পণ্ডিং চাইডবিলাকৰ ৰেচিঅ' যদি আমি উলিয়াওঁ, সেই ৰেচিঅ'টো প্ৰত্যেকটো বাৰতে আমি সমান সমান ৰেচিঅ' যদি পাওঁ, তেতিয়াহ'লে আমি সিহঁতক চিমিলাৰ বুলি ক'ব পাৰিম। এই দুটা কণ্ডিশ্যনৰ ওপৰত নিৰ্ভৰশীল হৈ আছে। এতিয়া ইয়াতে চিমিলাৰ পলিগন বুলি কৈছোঁ মই, চিমিলাৰ ট্ৰায়েংগল হ'ব পাৰে, ট্ৰায়েংগল হ'লে কণ্ডিশ্যন একে, এংগল তিনিটা কৰেস্পণ্ডিং এংগলৰ ভেলু যদি একে একে হয়, তেতিয়াহ'লে সেই ত্ৰিভুজ দুটাক আমি একো একোটা এটাৰ লগত আনটোক সদৃশ ত্ৰিভুজ বুলি ক'ব পাৰোঁ। দ্বিতীয়তে যদিহে সিহঁতৰ কৰেস্পণ্ডিং চাইডবিলাকৰ ৰেচিঅ', মই সৰুকৈ আমাৰ যিহেতু ট্ৰায়েংগল বেছ চেপ্টাৰ গতিকে মই সৰুকৈ কথাটো বুজাবলৈ ট্ৰাই কৰিছোঁ, এইটো এটা ট্ৰায়েংগল,
এই ট্রায়াঙ্গলটোর নাম দিছো মই এ বি সি। মই অন্য এটা ট্রায়াঙ্গল আঁকিছো, এই ট্রায়াঙ্গলটোর নাম দিছো মই পি কিউ আর। নাম্বার ওয়ান কন্ডিশন যদি মই কব বিচাৰো, নাম্বার ওয়ান কন্ডিশন হবলে হলে মই কৈছো যে এঙ্গল এ আর এঙ্গল পি সমান হব লাগিব, নেক্সট হব লাগিব এঙ্গল বি আর এঙ্গল কিউ সমান হব লাগিব, থার্ড হব লাগিব এঙ্গল সি আর এঙ্গল আর, মানে কারেসপন্ডিং এঙ্গলবিলাক সমান হৈছে। দ্বিতীয়তে কন্ডিশনটো দ্বিতীয়তে দে আর কারেসপন্ডিং সাইজ আর প্রপোর্শনেল, মানে অনুরূপ বাহুবোৰৰ অনুপাত সমান সমান সমানুপাতিক বুলি কৈছে। গতিকে এই ক্ষেত্রে আমি লিখিব লাগিব যে এ বি ডিভাইডেড বাই পি কিউ ইজ ইকুয়াল টু বি সি বাই কিউ আর ইজ ইকুয়াল টু এ সি বাই পি আর। এই দুটা কন্ডিশনের ওপর মেইনলি নির্ভরশীল হয়ে আছে। এই কন্ডিশন দুটা আমি ভালদরে জানিব লাগে আর তারপর ইহতর অ্যাপ্লিকেশন ইয়ার ওপর বেস করে, এই দুটার ওপরতে বেস করে দুটা থিওরেম আছে 6.3 আর 6.4, এইমাত্র লিখা এই কথা দুটার ওপর নির্ভরশীল হয়ে আছে। গতিকে আমি ইয়ার বিষয়ে পিছে পড়ে এটা পড়িম, কিন্তু আমি এটা কিছু চ্যাপ্টারের ভিতর অংশলে যাবলে চেষ্টা করি। সেবাত চ্যাপ্টারটির পর একটা 4 মার্কসর কোয়েশন আহিব, একটা 3 মার্কসর কোয়েশন আহিব, একটা আর একটা 1 মার্কসর কোয়েশন আহিব, টোটাল 8 মার্কস আহিব। গতিকে বহুত বেশি ইম্পর্টেন্ট চ্যাপ্টার হয়, 90 ভিতর আমার 8 মার্কস যদি একটা চ্যাপ্টারের পর আইছে, এই বহুত বেশি ইম্পর্টেন্ট চ্যাপ্টার আমার কারণে নম্বরের দিকেরপরাও। আমি কনসেপচুয়াল দিকটোর ওপর আমি জানিবই লাগবে, দ্বিতীয়তে নম্বরের দিকেরপরা এই বহুত বেশি ইম্পর্টেন্ট চ্যাপ্টার হয়। এটা আমার দিয়া আছে 6.1 থিওরেমটো, যদি কৈছে থিওরেম থিওরেম 6.1, মই এই থিওরেমটোর জেনারেল স্টেটমেন্টটো নিলিখো, মই জেনারেল স্টেটমেন্টটো আমার ছাত্র ছাত্রীসকলে নিজে চাই লব। মই জেনারেল স্টেটমেন্টটো এবার বর্ণনা করে দিছো। আমাক জেনারেল স্টেটমেন্টটো কোৱা হৈছে যে কোনোবা এটা ট্রায়াঙ্গলৰ যিকোনো এডাল সাইডৰ লগত প্যারেললকৈ যদি আমি আন এডাল রেখা টানো, লাইনডাল যদি টানো, এনেকুৱাকৈ লাইনডাল টানিছো যাতে সি বাকি দুডাল সাইডক দুটা ডিস্টিং পইণ্টত ইন্টারসেক্ট করে, পৃথক পৃথকভাবে ইন্টারসেক্ট করে, তেনেহলে সেই সাইড দুডালক সি ইকুয়াল রেশিওত ডিভাইড করিব। এই থিওরেমটো থিওরেম 6.1, ইয়াক বেসিক প্রপোর্শনালিটি থিওরেম বুলি কোৱা হয়, বিপিটি থিওরেম। গতিকে আমাক যদি কয় বেসিক প্রপোর্শনাল থিওরেমটোর স্টেটমেন্টটো লিখা, তেতিয়াহলে আমি এই 6.1 থিওরেমটো সুন্দরভাবে লিখি দিব লাগিব। প্রথমতে আমি ছবি কোয়েশনটোর উপর ভিত্তি করে আমি একটা ছবি আঁকিবলৈ ট্রাই করো। যেহেতু আমাক এটা ট্রায়াঙ্গলৰ বিষয়ে কথা কৈছে, গতিকে আমি ট্রায়াঙ্গলটো আঁকি লৈছো। এ বি সি এটা ট্রায়াঙ্গল, মই এই বি সি নামৰ সাইডডালৰ লগত প্যারেলেলি মই এটা লাইন টানিছো, মই এটা লাইন এল টানিছো। আমি আগতেও এবার ক্লাস নাইনৰ চ্যাপ্টারবোৰ পঢ়োতে তাত কৈছিলোঁ, বা ক্লাস নাইনৰ লাইনস এণ্ড এংগল নামৰ চ্যাপ্টারত আমি পঢ়িবলৈ পাইছোঁ যে বিন্দু বুজাবলৈ সদায় ক্যাপিটেল লেটাৰ ব্যৱহাৰ কৰা হ'ব আৰু ৰেখা বুজাবৰ বাবে সদায় স্মল লেটাৰ ব্যৱহাৰ কৰা হ'ব। গতিকে এল নামৰ এই ৰেখাডালে মই কনচিডাৰ কৰিছোঁ, এল নামৰ এই ৰেখাডালে এ বি নামৰ বাহুডালক ডি বিন্দুত কাটিছে আৰু এ চি নামৰ বাহুডালক ই বিন্দুত কাটিছে। এতিয়া মোক প্রমাণ করবলে কোৱা হৈছে যে এই রেখাডাল এল যদি বি সির লগত প্যারেলেল হয়, কৈ দিছে মোক ইফ দ্য লাইন এল ইজ প্যারেলেল টু বি সি হুইচ ইন্টারসেক্ট এ বি এন্ড এ সি এট ডি এন্ড ই রেসপেক্টিভলি, দেন উই নিড টু প্রুভ দ্যাট এ ডি ডিভাইডেড বাই ডি বি ইজ ইকুয়াল টু এ ই বাই ই সি, ইকুয়াল রেশিওত ভাগ করে বলে আমাক কোৱা হৈছে, আমাক প্রমাণ করবলে কোৱা হৈছে। গতিকে আমি এই জেনারেল স্টেটমেন্টটুক আমি যদি বর্ণনা করবলৈ চেষ্টা করো, আমি তাক কম রিষ্টেটমেন্টত আমি জেনারেল স্টেটমেন্টত যে কথা কব, সেই জেনারেল স্টেটমেন্টত কোৱা কথাকেইটাকে আমি নাম আকারে তার নাম দিব লাগিব, বাহুবোৰৰ তার ট্রায়াঙ্গলটোৰ নাম দিব লাগিব, ৰেখাডালৰ নাম দিব লাগিব, ইন্টারসেক্ট করা পয়েন্টকেইটা নাম দিব লাগিব। এনেধৰণে আমি সম্পূর্ণরূপে নাম দি পেলাই তার জ্যামিতিক চিত্রটো আমি প্রকাশ কৰিবলৈ চেষ্টা কৰিব লাগিব। গতিকে প্রথম মই কৈছো লেট ABC be a triangle
align L parallel to BC. L namor ekhatol ami BC logot parallel ko agisu. Align L parallel to BC intersects AB and AC of triangle ABC at D and E respectively. To prove, ami praman kori bola ge, ama kwa hoi se, je ei L namo rekha dale, AB aru AC namo ei bahu dudalok, tribhuj tur AB aru AC bahuk, duta saman ratio t bhag kore, mane, ami kobo lagibo, je AD divided by DB is equal to AE by EC. Ami etuke prove kori bola ge. এই থিওরেমটো যেতিয়া আমি প্রুফ কৰিবলৈ যাম একেবাৰে প্ৰথম কথাটো আমাৰ আহিব যে আমি কেনেদৰে আগবাহিম ম্যাথটো আমাৰ কাৰণে কি নতুন আমি ইয়া কেনেদৰে আগবাহিম প্ৰথম কথাত আমাক কি কৈছে যে AD এই ট্ৰায়াঙ্গলটোৰ সাইডৰ এটা পাৰ্ট DBও এটা পাৰ্ট AUও এটা পাৰ্ট ECও এটা পাৰ্ট এতিয়া ট্ৰায়াঙ্গলৰ সাইড বিলাকৰ মাজৰ এনে ধৰণৰ সম্পৰ্ক আমি এক্স্যাক্টলি কি কি পাইছো ট্ৰায়াঙ্গল বিলাকৰ সাইডৰ মাজৰ সম্পৰ্ক বুলি ক'লে পুনৰতে আমি ক'ব লাগিব যে পেৰিমিটাৰ এণ্ড এৰিয়া ট্ৰায়াংগল এটা ক্ষেত্ৰত তাৰ সাইডবিলাকৰ মাজৰ যিটো সম্পৰ্ক সম্পৰ্ক আমি দুটা পাইছোঁ এটা পেৰিমিটাৰ আৰু আনটো হৈছে এৰিয়া এই পেৰিমিটাৰ আৰু এৰিয়াৰ ওপৰত বেছ কৰি আমাৰ মেথছটো আবদ্ধ আছে এতিয়া প্ৰথম কথা পেৰিমিটাৰ অফ এ ট্ৰায়াংগল মানে কি Sum of all sides. Triangle atar atai bur sider jukphol toke ami perimeter boli kou. Eta amak koy je area. Area mane ki? Kono kota triangle or area boli kole ami likhibo lagibo half into base into height. ट्राइंगल एटा क्षेत्रत हाफ इंटु बेस इंटु हाइट बुली कोले आमी ट्राइंगल टु एरियाक बुझु एतिया जिहेतु आमी देखिसु आमाक प्रूफ करिबो दिया पार्ट टु ए डी डिवाइडेड बाय डी बी यात सम अफ ऑल साइड्स बुली कइसे माने ट्राइंगल एटा तीनडाल साइड थाके आमी तात तीनडाल साइड थाकिबो सम अफ ऑल साइड्स बुली कोले तीनडाल साइड जेतु आसे किन्तु इया देखिसु ए डी केवल मात्र एडाल साइड आसे गुटिके आमी एटा कथा गम पाइसु जे যিহেতু কেৱলমাত্ৰ এ ডি হে আছে গতিকে চাইডবিলাকৰ কেঞ্চেল হ'ব দুডাল চাইড কেঞ্চেল গ'ল এতিয়া চাম যে থ্ৰী প্লাছ ফাইভ ডিভাইডেড বাই থ্ৰী যদি আমাৰ হাতত থাকে অপশ্যন মই ধৰি লৈছোঁ এনেই এটা এক্সাম্পল বুজিবৰ বাবে তেতিয়াহ'লে এ থ্ৰী আৰু এ থ্ৰী আমি কেঞ্চেল কৰিব নোৱাৰোঁ যিহেতু আমাক ইয়াত কেঞ্চেল কৰাৰ কথা আহিছে যে তিনিডাল চাইডৰ ভিতৰত আমাক এডাল চাইডহে আমাক যিহেতু দিয়া আছে মানে বাকী দুডাল চাইড ডেফিনেটলি কাটা কাট কাট খাব লাগিব গতিকে দেখিছোঁ ইয়াত থ্ৰী আৰু ফাইভ যদি প্লাছ কৰোঁ ডিভাইডেড বাই থ্ৰী থাকিলে আমি এই থ্ৰী আৰু এই থ্ৰী কেঞ্চেল কৰিব নোৱাৰোঁ কিন্তু এই ক্ষেত্ৰত যদিহে আমি পাওঁ থ্ৰী ইণ্টু ফাইভ ডিভাইডেড বাই থ্ৰী তেতিয়াহ'লে এই থ্ৰী এই থ্ৰী কেঞ্চেল কৰিবলৈ আমি তেতিয়া আনচাৰটো ফাইভ পাব পাৰোঁ গতিকে এটা কথা স্পষ্ট হৈছে যে চাম অফ অল চাইডছত চাইডবিলাকৰ মাজত যিহেতু চাম হৈ আছে যোগফল হৈ আছে যোগফল হ'লে কেঞ্চেল আউট কৰিব নোৱাৰি আমাক কেঞ্চেল আউট কৰিবই লাগিব গতিকে আমি এটা কথা গম পালোঁ যে এই পেৰিমিটাৰৰ ফৰ্মুলা ইয়াত নাহিব ইয়াত আহিব তেতিয়াহ'লে বাকী ৰৈছে এৰিয়াৰ ফৰ্মুলা যিহেতু পূৰণ হৈ থাকিব লাগে গতিকে আমি এটা কথা গম পাইছোঁ যে ট্ৰায়াংগলৰ এৰিয়া এই ট্ৰায়াংগল আমাৰ এই মেথছটোৰ লগত ট্ৰায়াংগলৰ এৰিয়া জড়িত হৈ আছে যিহেতু ট্ৰায়াংগলৰ এৰিয়া জড়িত হৈ আছে ট্ৰায়াংগলৰ এৰিয়া মানে হৈছে হাফ ইণ্টু বেছ ইণ্টু হাইট এতিয়া প্ৰথম কথাত আমি সৰু সৰু কনচেপ্টবোৰ যদি নাজানো তেতিয়াহ'লে আমাৰ বুজিবলৈ যথেষ্ট অসুবিধা হয় সেই কথাবোৰ ক্লিয়াৰ কৰিব লাগে কোনোবা এটা ট্ৰায়াংগল এক্স ৱাই জেডৰ ক্ষেত্ৰত ট্ৰায়াংগলটোৰ যিকোনো এটা ভাৰ্টেক্সৰ পৰা অপজিট চাইডডালৰ ওপৰত ড্ৰ কৰা পাৰ্পেণ্ডিকুলাৰ ডালক আমি যদি কওঁ এক্স পি ইজ পাৰ্পেণ্ডিকুলাৰ টু ৱাই জেড ট্ৰায়াংগলটোৰ ক্ষেত্ৰত এই এক্স নামৰ ভাৰ্টেক্সটোৰ পৰা অপজিট চাইডৰ ওপৰত ড্ৰ কৰা পাৰ্পেণ্ডিকুলাৰ এক্স পি হুইচ ইজ যিডালে এক্স ৱাই জেডৰ ওপৰত পাৰ্পেণ্ডিকুলাৰ হৈ আছে
এই পারপেন্ডিকুলার লক আমি কো অল্টিটিউড অর হাইট ত্রিভুজটোর উন্নতি বা আমি লম্ব বলে তাক বিবেচনা করব পারো। অন্য হাতেদি এই অল্টিটিউড ডালর ই যার উপর থিয় হয়ে দেখব সেটালে আমি কম বেস। যদি আমি ভাবো যে এক্স এক্সর পারপেন্ডিকুলার আনিছো তাহলে অপোজিট সাইড ডালক এক্সর অপোজিট সাইড রিমেইনিং সাইড ডালক আমি কম এক্সক বাদ দিয়ে বাকি দুটা ভার্টেক্সে কানেক্ট করা যেটা লাইন সেগমেন্ট হব সেই লাইন সেগমেন্ট ডালক আমি কম বেস। আকো যদি ওয়াই পর আমি পারপেন্ডিকুলার টানো তাহলে এক্স জেড ডাল হব বেস জেডর পর পারপেন্ডিকুলার টানিলে আমি কম এক্স ওয়াই ডাল বেস। অপোজিট সাইড ডালকে আমি কম আসলতে অল্টিটিউড বা বেস বলে কোৱা হব ঠিক আছে। এতিয়া আমি এইখিনি গম পোৱাৰ পিছত প্রথম কথাটো আমাৰ আহিলে যে আমি পারপেন্ডিকুলার আঁকিব লাগিব আৰু এইটো ডিবি ডিবি যেহেতু এটা কোয়াড্রিলেটারাল পাল এটা ট্রেপিজিয়ামৰহে সি পার্ট হৈ আছে গতিকে প্রথম কথাটো আমি তাক ট্রায়াঙ্গুলার পার্ট বনাব লাগিব গতিকে আমি এটা ট্রায়াঙ্গুল বনাই ললো। তারপর যেহেতু আমার পারপেন্ডিকুলার প্রয়োজন আছে গতিকে এই ডিপর আমি অপোজিট সাইডের উপর পারপেন্ডিকুলার টানিলো ইফালেও আমি পারপেন্ডিকুলার টানিলো এডাল পারপেন্ডিকুলার নাম দিলো এম এডাল নাম এন মানে ই এম ইজ পারপেন্ডিকুলার টু এ বি আর ডি এন পারপেন্ডিকুলার টু এ সি। আমি পারপেন্ডিকুলার কিয় আনিছো গম পাইছো যেহেতু ট্রায়াঙ্গুলার এরিয়ার কথা ইয়াত আহিছে গতিকে এতিয়া যদি আমি প্রথম কথা ইয়াত যেহেতু আমার কনস্ট্রাকশন করবলগা হল কারণ আমাক পারপেন্ডিকুলার অঁকা হৈ থকা নাছিলে গতিকে আমি প্রথম কনস্ট্রাকশন করলো জয়েন্ট প্রথম আমি জয়েন করছো জয়েন করা কেটা হয়েছে আমার আমি বনাই লৈছো ট্রায়াঙ্গল ডি সি বনাইছিলো আর বি ই বনাইছিলো এইকেইটা জয়েন করেছিলো ডি আর সি জয়েন করে দিছো ইফালে বি আর ই জয়েন করছো এন্ড ড্র ই এম পারপেন্ডিকুলার টু এ বি কমা ডি এন পারপেন্ডিকুলার টু এ সি। আমি ডি আর সি বিন্দু সংযোগ করছো অন্য হাতে দি বি আর ই বিন্দু সংযোগ করছো আকো এই এ বির উপর লম্ব আঁকিছো ই এম এ সির উপর লম্ব আঁকিছো ডি এন। এতিয়া ট্রায়াঙ্গলটোর প্রুফ পার্ট এই পার্টটো আমি লিখি হওয়ার পিছত এতিয়া আহিব প্রুফ এটা আমি প্রুফ পার্টলে গৈ আছো প্রুফ পার্ট আমার আছে এরিয়া অফ ইয়ার ইয়াত এরিয়া অফ এ ডি ই ডিভাইডেড বাই এরিয়া অফ ডি বি ই আমার অসমীয় মাধ্যমের ছাত্র ছাত্রী সকলেও ইয়াত এরিয়া বুলি লিখিব পাৰিব এ আর বুলি লিখিব পাৰিব কালি বুলি লিখার ইয়াত প্রয়োজন নাই তো এরিয়া বুলি এনেকে লিখা হয় গতিকে এরিয়া অফ এ ডি ডিভাইডেড বাই এরিয়া অফ এ ডি এ বি ডি বি ই ক্ষেত্রে আমি লিখিম হাফ কিন্তু বেস ডাল আমি এবার কনসিডার করছো এ ডি এই ট্রায়াঙ্গলটোর ক্ষেত্রে আমি বেস যদি এ ডি ভাবো তাহলে পারপেন্ডিকুলার হব ই এম অন্যহাতে তলৰ ট্ৰায়াংগলটোৰ ক্ষেত্ৰত হাফ ইনটু বেছডাল যদি আমি ডি বি বুলি ভাবোঁ তেতিয়াহ'লে পাৰপেণ্ডিকুলাৰ হ'ব একেই ই এম। এই কথাটো বুজিবলৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলে মই দেখিছোঁ বিভিন্ন সময়ত অসুবিধা পায় পাৰপেণ্ডিকুলাৰডাল বিচাৰি উলিয়াবলৈ মই এবাৰ দেখুৱাই দিছোঁ ডি বি ই নামৰ ট্ৰায়াংগলটোৰ ক্ষেত্ৰত পাৰপেণ্ডিকুলাৰডাল কেনেকৈ পালোঁ আমি আমি যদি ভাবিয়েই লৈছোঁ আগতেই যে ডি বিডাল পারপেন্ডিকুলার ডিবিডাল যদি আমি বেস বলে ভাবিছো যদি আমি ভাবিছো ডিবিডাল ভূমি তেনহলে অপোজিট ভার্টেক্সর অপোজিট সাইডের উপর ড্র করা এই ভার্টেক্স ই নামের ভার্টেক্সটির উপর অপোজিট সাইডের উপর ড্র করা তাহলে হব পারপেন্ডিকুলার যেহেতু আমি এই ডিবি নামের লাইনডালের উপর এনেক পারপেন্ডিকুলার টানিব নোৱাৰো গতিকে আমি কৈছো যে ডিবিক আমি এক্সটেন্ড করে দিলো ডিবি কিছু দূরলে এক্সটেন্ড করে দিয়ার পিছত এই পয়েন্টটির উপর পারপেন্ডিকুলার টানিবলৈ আমার বাবে ইজি হয়ে গেল সেইমতে আমি ই এম ডাল বিবেচনা পারপেন্ডিকুলার বলে বিবেচনা করবলগা হল গতি এটা দেখিলো যে ই এম ই এম ক্যানসেলার হল হাফ ক্যানসেল করলো আমি বাকি রব এ ডি ডিভাইডেড বাই ডি বি নম্বর ওয়ান আকো রাইট সাইড অংশ রাইট অংশটার আমি লিখব এরিয়া অফ
ADE divided by area of ECD এইটো ক্ষেত্ৰত আমি লিখিব লাগিব হাফ কিন্তু বেস আমি এবাৰ ইমাজিন কৰিম এ ইডালক আৰু পাৰপেণ্ডিকুলাৰ হ'ব এই ক্ষেত্ৰত DN হাফ ইনটু EC ইনটু DN একে কনসেপ্ট একে কথা DN DN কেনসেল গ'ল হাফ কেনসেল গ'ল বাকী হ'ল AE ডিভাইডেড বাই EC এতিয়া যদি আমি আমাৰ কোৱেশ্চনটোৰ ওপৰত এবাৰ যদি আমি কোৱেশ্চনটো চকু ফুৰা আমাক প্ৰুফ কৰিব দিয়া হৈছে যে AD বাই DB ইজ ইকুৱেল টু AE বাই EC এইটো আমাক প্ৰুফ কৰিব কোৱা হৈছে এই যে অংশটো AD বাই DB আমাৰ ওলাইছে AE বাই ECও আমাৰ ওলাইছে যদিহে এই AD বাই DB আৰু AE বাই EC সমান প্ৰুফ কৰিব লাগে তেতিয়াহ'লে আমাৰ লেফ্ট চাইডৰ অংশ ডেট মিনচ এৰিয়া অফ AD ডিভাইডেড বাই এৰিয়া অফ DB আৰু এৰিয়া অফ AD বাই এৰিয়া অফ ECD সমান প্ৰুফ কৰিব লাগিব আমাৰ টাৰ্গেট এই লেফ্ট চাইডৰ পাৰ্ট দুটা এই পাৰ্ট দুটা আমি সমান দেখুৱাব লাগে এই অংশ দুটালৈ যদি আমি চাওঁ সিহঁতৰ নিউমাৰেটৰ যিটো আছে এৰিয়া অফ এ ডি ই ইয়াতো আছে এৰিয়া অফ এ ডি ওপৰৰ পাৰ্টটো দুয়োটা ক্ষেত্ৰতে কিন্তু একেই দেখি আছোঁ গতিকে আমাৰ টাৰ্গেট হ'ব মেইনলি টাৰ্গেট আমাৰ এৰিয়া অফ ডি বি ই আৰু এৰিয়া অফ ই চি ডি যদি আমি সমান দেখুৱাই দিব পাৰোঁ তেতিয়াহ'লে আমাৰ মেটচটো সম্পূৰ্ণ হৈ যায় এতিয়া চাওঁ এই ট্ৰাইংগলকেইটাৰ ক্ষেত্ৰত আমি আঁকি চাব পাৰোঁ এইটো আমি এৰিয়া অফ ডি বি ই আঁকিছোঁ অন্য এটা দি আমি এৰিয়া অফ ই চি ডিও আমি বুজিবৰ কাৰণে সুবিধাৰ্থে আঁকি লৈছোঁ দুটা অঁকা হৈছে আমাৰ এতিয়া এই ট্ৰাইংগল দুটাৰ ক্ষেত্ৰত বেলেগ বেলেগ কালাৰ কৰিছোঁ আৰু এটা কথা দেখিবলৈ স্পষ্ট হৈছে যে সিহঁত দুয়োটা ট্ৰাইংগলেই এই এল পেৰেলেল বি চিৰ মাজতে আবদ্ধ হৈ আছে দুয়োটা ট্ৰাইংগল এই পেৰেলেল লাইন দুডালৰ মাজত আছে আৰু দুয়োটা ট্ৰাইংগলৰ কাৰণে কমন ছাইড আমাৰ আছে ডি ই এই ডি ইডাল এলৰ এটা অংশ মানে পেৰেলেল ছাইড দুডালৰ এটা অংশ হৈছে ডি ই আৰু সিহঁত সমান্তৰাল ৰেখাৰ মাজত আছে আমি ক্লাছ নাইনত এটা থিয়ৰেম পঢ়িছিলোঁ যে পেৰেলেল লাইন আৰু একে বেচ আৰু পেৰেলেল লাইনৰ মাজত থকা ট্ৰাইংগলবিলাকৰ এৰিয়া সদায় সমান গতিকে আমি স্পষ্ট ৰূপত ক'ব পৰা হ'লোঁ যে এই ট্ৰাইংগলটোৰ ক্ষেত্ৰত এই ডি বি ই আৰু ই চি ডি নামৰ ট্ৰাইংগল দুটাৰ ক্ষেত্ৰত সিহঁতে এল পেৰেলেল বি চিৰ মাজত অৱস্থিত কৰিছে আৰু ডি ই নামৰ ছাইডডাল সিহঁতৰ কাৰণে কমন বেচ গতিকে আমি ক'ব পাৰোঁ ট্ৰাইংগল দুটা এটাৰ লগত আনটোৰ এৰিয়া সমান গতিকে মই ইয়াত লিখিছোঁ উই ন' ডেট বা এনেকৈ ডাইৰেক্ট লিখিব পাৰোঁ এজ ট্ৰাইংগল ডি বি ই এণ্ড ট্ৰাইংগল ই চি ডি আৰ লাইজ বিটুইন দ্য পেৰেলেলছ লাইজ বিটুইন দ্য পেৰেলেলছ L parallel BC and on the base DE আমি এই ক্ষেত্ৰত ক'ব পাৰোঁ যে ত্ৰিভুজ DBE আৰু ত্ৰিভুজ ECD L parallel BCৰ মাজত অৱস্থিত এল পেৰেলেল বি চিৰ মাজত অৱস্থিত আৰু ডি ই সিহঁতৰ সাধাৰণ ভূমি তেনেকৈ যদি আমি লিখি লওঁ তেতিয়াহ'লে আমি ক'ব পাৰিম চ' এই ক্ষেত্ৰত এৰিয়া অফ ডি বি ই ইজ ইকুৱেল টু এৰিয়া অফ ই চি ডি এই দুটাৰ এৰিয়া সমান এতিয়া আমাৰ টাৰ্গেটটো এই ডি বিৰ পৰা আমি এৰিয়া অফ এ ডি বাই ডি বিলৈ কনভাৰ্ট হ'ব লাগিব গতিকে আমাক এৰিয়া অফ এডিটো দুইফালে আমি জইন লগাব চেষ্টা কৰোঁ দুইফালে একেটা কোৱান্টিটি ডিভাইড কৰিলে আমাৰ কোনো ধৰণৰ খেলিমেলি নহয় আমি ডিভাইড কৰিছোঁ এতিয়া আমাক যিটো লাগে আমাক লাগে আচলতে এৰিয়া অফ এ ডি বাই ডি বি গতিকে আমাক এইটো ৰেচিপ্ৰকেল লৈ দিলে দুয়োটা ছাইডত আমি যদি প্ৰতিক্ৰম লওঁ প্ৰতিক্ৰম যদি লওঁ
আমি পাম এডি বাই ডিবি ইকুয়াল টু এ বাই ইসি বাই ওয়ান কমা টু ইকুয়েশন ওয়ান আর টুর পর আমি এই কথাটো পাব পাৰো। খুব সুন্দর ম্যাথস। মই এই থিওরমটোত বিশেষভাবে এইটো কারণে টাইম দিছো যে ক্লাস টেনের জ্যোমেট্রি চেপ্টারের ভিতর আমার জ্যোমেট্রি চেপ্টার আমার ক্লাস টেনত মেইনলি জ্যোমেট্রি প্রুফ করবলগা চেপ্টার মাত্র দুটা আছে, এটা হয়েছে ট্রায়াঙ্গল আনটো হয়েছে সার্কল। গতি এই দুটা চেপ্টারত আমি যদিহে আমার ছাত্র ছাত্রী সকলে জ্যোমেট্রি কনসেপ্ট যদি আমার ক্লিয়ার হয় তেতিয়াহলে হায়ার ক্লাসত তেওঁলোকে ফিজিক্স মেইনলি ফিজিক্সত আৰু মেথমেটিক্সত অলপ উন্নত প্রদর্শন দাঙি ধরে পাৰিব। এই ক্ষেত্রে মই অলপ জ্যোমেট্রিটোর ক্ষেত্রে অলপ কনসেপচুয়াল ম্যাথসটোত অলপ গুরুত্ব দিছো। আর এই কনসেপ্ট লওয়ার পিছত আমি বুঝি পালো এটা কথা, মই সকলোকে অনুরোধ জানাইছো যদি মই ভিডিওবোৰ বনাই বনাই দি আছো ছাত্র ছাত্রী সকলে চাইছে, কিন্তু ছাত্র ছাত্রী সকলের মাজৰ পৰা মই কমেন্ট বিচাৰো। কমেন্ট আমার বাবে মৰম, গতিকে ছাত্র ছাত্রী সকলে মৰম স্বৰূপে আমলৈ যেন কমেন্ট দিয়ে বুজি নোপোৱাবোৰ যাতে সুধিব চেষ্টা করে তেতিয়া আমি ধন্য হম। আৰু আজিলৈ মই এই থিওরমটো বুজাই আজি এই বিশেষ ভিডিওটি সামৰণি কৰিছোঁ। ইয়াৰ পিছত পুনৰ আমি ট্রায়াঙ্গল চেপ্টাৰটোৰেই আগবাঢ়িম। আৰু মই নতুনকৈ ভাবিছোঁ যে এতিয়া মই অনুশীলনীবোৰ দিবলৈ চেষ্টা কৰিম। আমাৰ ছাত্ৰ ছাত্ৰীসকলে সহযোগ কৰক। ধন্যবাদ।